যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্ৰাইব কৰা নাই চেনেলকেইটা ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি দিবলৈ একেবাৰে নাপাহৰিবা। এতিয়া আমি অসম চৰকাৰৰ ষষ্ঠ শ্ৰেণীৰ গণিত কিতাপখনৰ চেপ্টাৰ 7 ফ্ৰেকশ্যন ভগ্নাংশ আমি আজি আলোচনা কৰিম। এতিয়া চোৱা পেজ নাম্বাৰ 126 ডু ইট ইয়ৰছেল্ফ নিজে কৰা। 1 নম্বৰটো দিয়া আছে ৰাইট দ্য ফ্ৰেকশ্যন ৰিপ্ৰেজেণ্টিং দ্য ছেডেড পৰ্চন। কি কৰিব দিছে ছায়াবৃত্ত অংশখিনিয়ে বুজোৱা ভগ্নাংশবোৰ আমাক লিখিব দিছে। ছায়াবৃত্ত মানে কি এই যিখিনি ৰং কৰাই আছে। 1 নম্বৰ চিত্ৰটো চোৱাচোন এইটো এটা আমাক বৰ্গৰ নিচিনাকৈ দিয়া আছে। ইয়াতে আমাক চোৱা ৰং কৰাই আছে। কেইটা অংশ ৰং কৰাই আছে 4টা অংশ ৰং কৰাই আছে। এতিয়া ইয়াৰে ভগ্নাংশ লিখিব লাগিলে আমি কি কৰিম প্ৰথমে আমি ইয়াতে কিমানটা মুঠ খাই আছে হিচাপ কৰি লম। চোৱা 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 মুঠ খাই কিমানটা আছে 16টা আছে। গতিকে তলত 16 বুলি লিখি লোৱা। 16টা মুঠ খাই আছে। এই 16টা মুঠ খায়ৰ কিমানটা অংশত ছায়া আছে মানে ৰং কিমানটাত কৰা আছে 1 2 3 4 4টাত ৰং কৰা আছে। 16টা ঘায়ৰ 4টাত ৰং কৰা আছে। ভগ্নাংশটো হ'ব 16 ভাগৰ 4। 2 নম্বৰ চিত্ৰটোত চোৱা ইয়াতে এটা আমাৰ ত্ৰিভুজ দিয়া আছে। ইয়াতে কেইটা ঘাই আছে চোৱা প্ৰথমে 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 ইয়াতেও কিমানটা আছে মুঠ ঘাই 16টা আছে। গতিকে 16 লিখা। এই 16টা ঘায়ৰ কিমানটা ঘায়ত আমাৰ ছায়া আছে মানে ৰং কৰাই আছে 1 2 3 4 5 ওপৰত কি হ'ব 5 16 ভাগৰ 5 তাৰ মানে 16টা ঘায়ৰ 5টাতহে ৰং কৰাই আছে। 3 নম্বৰটো চোৱা বৃত্তটোৰ ভিতৰত আছে কেইটামান বিন্দু দিয়া আছে। কেইটা বিন্দু দিয়া আছে 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 ইয়াতেও আমাক ইয়াতে 16টা নাই 15টা আছে হিচাপ কৰিলে 15টা পাবা। তো ইয়াতে মুঠ বিন্দু আছে কিমানটা 15টা। 15 লিখা তলত 15ৰ কিমানটা বিন্দুত ৰং কৰা আছে 1 2 3 4 5 6 7 8 8টাত ৰং কৰা আছে। ঠিক আছে 15 ভাগৰ 8 হ'ব। তাৰপিছত চোৱা 4 নম্বৰ চিত্ৰটো ইয়াতে মুঠ কিমানটা ঘাই আছে 1 2 3 4 5 6 7 8 ইয়াতে আছে মুঠ 8টা ঘাই। 8টা ঘায়ৰ কিমানটাত ৰং কৰা আছে 1 2 3 4 5 6 6টাত ৰং কৰা আছে। সেইকাৰণে ভগ্নাংশটো কি হ'ব 8 ভাগৰ 6 মানে 8টা ঘায়ৰ 6টাতহে ৰং কৰা আছে। এটা কুৱেশ্যন নম্বৰ 2 চোৱা write whether the fraction identifying the shaded portion is correct or not। আমাক কি কৈছে যে তলত ছবি দুটাৰ ছায়াবৃত্ত অংশখিনিক যিদৰে ভগ্নাংশৰ সহায়ত দেখুওৱা হৈছে এইটো শুদ্ধ হৈছে নে নাই সেইটো আমাক লিখিব দিছে। প্ৰথমটো চিত্ৰ চোৱা কিমানটা ঘাই আছে 1 2 3 4 4টা ঘাই আছে তলত 4 লিখিছে। ৰং কেইটাত কৰা আছে 1 2 দুটাত ৰং কৰা আছে ওপৰত 2 লিখিছে 4 ভাগৰ 2 গতিকে এইটো শুদ্ধ হৈ আছে। 2 নম্বৰটো চোৱা কেইটা ঘাই আছে 1 2 3 4 আৰু 5 4 5 ঠিক আছে ইয়াতে দুটা আছে 1 2 3 4 5 5 আছে। ৰং কেইটাত কৰা আছে 1 2 3 ওপৰত 3 আছে 5 ভাগৰ 3 হয় ভগ্নাংশটো আৰু শুদ্ধকৈ লিয়া আছে গতিকে এইটো শুদ্ধ হ'ব। এটা 3 নম্বৰ কুৱেশ্যনটো চোৱা said 7 parts of the adjacent ring write the fraction representing the shaded portion। আমাক কি কৰিব দিছে এই ৰিংটোৰ সমান 7টা ভাগত আমাক কি কৰিব দিছে 7টা ভাগত আমাক ৰং কৰিব দিছে আৰু সেই ৰং কৰাৰ পিছত ভগ্নাংশটো কি হ'ব সেইটো আমাক লিখিব দিছে। এতিয়া চোৱা 7টা ভাগত ৰং কৰি দিয়া যিকোনো 7টা ভাগত মই কাঠ পেন্সিলৰ সহায়ত ৰং কৰি দিছো। ঠিক আছে তোমালোকে ৰং কৰিলে কৰি ল'ব পাৰা। তো এটা ঘাট কৰিলোঁ
এই দুটা ঘাই, তিনিটা ঘাই, 4, 5, 6, 7। তো মই 7টা ঘাত ৰং কৰিলোঁ, ঠিক আছে। এইটো এটা, এই দুটা, এই তিনিটা, 4টা, 5টা, 6টা, 7টা। মই লিখি দিছোঁ, তোমালোকে চিনিব নোৱাৰিব পাৰা বুলি লিখি দিছোঁ, ঠিক আছে। তোমালোকে ৰং কৰি দিবা। এতিয়া এই ৰিংটোৱে কি ভগ্নাংশ বুজাইছে সেইটো আমাক লিখিব দিছে। টোটেল কিমানটা ঘাই আছে সেইটো আমি লিখি চাওঁ। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16। মুঠ ঘাই আছে কিমানটা? 16টা। 16টা ৰং কিমান তাত কৰিছোঁ? 7টাত। 16 ভাগৰ 7 হ'ব আমাৰ ভগ্নাংশটো। Question number 4 কি দিয়া আছে? Write the natural numbers from 1 to 50. 1ৰ পৰা 50লৈকে স্বাভাৱিক সংখ্যাবিলাক লিখা। Encircle the prime numbers from them. আৰু সেই সংখ্যাবিলাকৰ মৌলিক সংখ্যাবিলাকত কি কৰিব দিছে? সাৰ্কেল চিন দিব দিছে। What fraction of the natural numbers are prime numbers? Express them. এই স্বাভাৱিক সংখ্যাকেইটাৰ কিমান অংশ মৌলিক সংখ্যা তাকে ভগ্নাংশৰ সহায়ত প্ৰকাশ কৰিব দিছে। এইটো তোমালোকে কৰিবা। প্ৰথমে 1ৰ পৰা 50লৈকে স্বাভাৱিক সংখ্যাকেইটা লিখি ল'বা আৰু সেই স্বাভাৱিক সংখ্যাকেইটাৰ যিকেইটা মৌলিক সংখ্যা থাকিব, মৌলিক সংখ্যাকেইটাকক ঘেৰ দি যাবা, ঠিক আছে? যিকোনো চিন দি যাবা যাতে তোমালোকে চিনি পোৱা। আৰু তাৰ পিছত ভগ্নাংশটো লিখিবা কি হয়। এতিয়া 5 নম্বৰ কুৱেশ্যনটো চোৱা। What fraction of a year is 5 month? 1 বছৰৰ কিমান অংশ 5 মাহ সুধিছে। কিমান অংশ 5 মাহ হ'ব? 1 বছৰত কিমান মাহ? 12 মাহ। 12 মাহৰ ভিতৰত আমাক কি সুধিছে? 5 মাহ উলিয়াব দিছে। 12 ভাগৰ 5 হ'ব ভগ্নাংশ। এতিয়া পেজ নাম্বাৰ 138ত চোৱা কি দিয়া আছে। Question number 1 দিয়া চোৱা। Observe the adjoining figures. Write the fraction of the shaded part in each of them. Are all these fraction equivalent? আমাক কি কৈছে? কাষৰ চিত্ৰ চাই প্ৰতিটোৰ ক্ষেত্ৰত ৰং কৰা অংশক বুজোৱাকৈ ভগ্নাংশবিলাক লিখিব দিছে। আৰু এই গোটেই ভগ্নাংশবিলাক সমমান ভগ্নাংশ হয় নেকি সেইটো আমাক সুধিছে। এতিয়া চোৱা প্ৰথমটো চিত্ৰত কি দিয়া আছে চোৱা। 1, 2, 3। 3টা ঘাই আছে। 3টা ঘাইৰ কেইটাত ৰং কৰা আছে? 1, 2, 2টাত ৰং কৰা আছে। তো ভগ্নাংশটো কি হ'ব? সো এতিয়া প্ৰথম চিত্ৰটোত কি আছে আমাৰ? 3টা ভাগ আছে। 3টা ভাগৰ 2টা ভাগত কি কৰা আছে? ৰং কৰা আছে। দ্বিতীয় চিত্ৰটোত কি আছিল আকৌ আমাক? 4টা ভাগত ৰং কৰা আছিল। এই এটা ভাগ, এই 2টা ভাগ, এই 3টা ভাগ, এই 4টা ভাগ। 4টা ভাগত ৰং কৰা আছিল টোটেল, ঠিক আছে? টোটেল কিমানটা ঘাই আছে? ঘাই আছে 6টা। 6টাৰ ভাগ কৰা আছে, ৰং কৰা আছে কেইটাত? 4টাত। তাৰপিছত চোৱা 3 নম্বৰত কি আছিল? কেইটা ঘাত ৰং কৰা আছিল? 6টা ঘৰত ৰং কৰা আছিল। 1, 2, 3, 4, 5, 6। 6টা ঘৰত ৰং কৰা আছিল। টোটেল ঘৰ কিমানটা আছে? 9টা ঘৰ আছে। 9টা ঘৰৰ 6টাত ৰং কৰা আছে। 9 ভাগৰ 6। তাৰপিছত ইয়াতে কিমানটা ঘাই আছে? 12টা ঘাই আছে। 12টা ঘাইৰ কিমানটাত ৰং কৰা আছে? 8টা ঘৰত ৰং কৰা আছে। 1, 2, 3, 4, 5, 6, 7, 8। 12টা ঘৰ তাৰে 8টাত ৰং কৰা আছে। এতিয়া আমি গোটেইকেইটা চিত্ৰৰ বাবে ভগ্নাংশকেইটা আমি লিখি ল'লোঁ। এতিয়া চোৱা ইয়াতে কটাকটি কৰিব পাৰা নেকি? পাৰোঁ। 4ক 2ৰে কিমান বাৰ যাব? 2 বাৰ যাব। 2 2 4। 6ক 2ৰে কিমান বাৰ যাব? 3 2 6। কিমান পালোঁ ভগ্নাংশটো? 3 ভাগৰ 2 পালোঁ।
ইয়াতে চোৱা 9 ভাগৰ 6 আছে কিমান বাৰ যাব 3 ৰে 6ক যাব দুবাৰ 2 3 গুণ 6 3 ৰে 9ক যাব 3 বাৰ 9 ভাগৰ 3 ভাগৰ 2 পালো আমি তাৰ পিছত আছে 12 ভাগৰ 8 ইয়াতেও চোৱা কি হ'ব 4 ৰে 12ক যাব 3 বাৰ 3 4 গুণ 12 4 ৰে 8ক যাব দুবাৰ 2 4 গুণ 8 3 ভাগৰ 2 পালো সো প্ৰত্যেকটো ভগ্নাংশ আমি কি পালো 3 ভাগৰ 2 এটো 3 ভাগৰ 2 গোটেই কেইটা আমি কি পালো 3 ভাগৰ 2 পালো তাৰ মানে আমাৰ কি হ'ব গোটেই কেইটা আমাৰ সমমান ভগ্নাংশ হ'ব গোটেই কেইটা কি হ'ব আমাৰ ইকুইভ্যালেন্ট ফ্ৰেকশন হ'ব all these fraction are equivalent গোটেই কেইটা ভগ্নাংশ কি হয় সমমান ভগ্নাংশ